মাত্র 30 টকাতেই মাংস কণী আৰু পুৰি 30 টকাত মাংস কণী হয় ঠিকেই শুনিছে মাত্র 30 টকাতেই পেট ভৰাই খাওক মাংস কণী আৰু পুৰি মুঠতে খাদ্যৰখী সকলৰ বাবে এটা ভাল খবৰ সকলো খাদ্যৰখীকে বিচাৰি থাকে কত ভাল সোৱাদযুক্ত খাদ্য পোৱা যায় আৰু কম দামত সেই খাদ্যৰখী সকলৰ বাবে টকোদাৰ স্পেশাল পুৰি মাংস টকোদাৰ দোকানত টকালি টকালি খায় গ্ৰাহকে মাত্ৰ 30 টকা দিয়ক আৰু পেট ভৰাই খাওক টকোদাৰ দোকানৰ মাংখৰ জুল কণীৰ জুল দেখিলে জিভাৰ পানী পৰিব আপোনাৰ ইপিনে টকোদাৰ দোকানৰ সোলে ভাতৰৰ কথাই হুকিয়া তাতে উতলি থকা তেলত ফুলি অহা পুৰি খাবলৈ ভিৰ লাগে দোকানত 2008 চনৰ পৰাই আৰম্ভ কৰা দোকানখন সকলোৰে বাবে এতিয়া প্ৰিয় খোৱা ঠাই আচলতে মানুহজনৰ নাম সুশান্ত পাল কিন্তু সকলোৰে মাজত টকোদা বুলি পৰিচিত পিছে কত আছে টকোদাৰ দোকান যত আপুনি 30 টকাতে সোৱাদ ল'ব পাৰিব পুৰি মাংস আৰু কণীৰ টকোদাৰ দোকানখন আছে চাহনগৰী চাবুৱাৰ কলেজ ৰ'ডত চাবুৱাৰ ডিডিআৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী অধ্যাপক অধ্যাপিকাসকলে প্ৰায়ে ভিৰ কৰে টকোপালৰ দোকানত পুৰি খাবলৈ সৰু পুৰি দোকানখনলৈ টকোদাৰ খাদ্যৰ সোৱাদ আৰু তেওঁৰ আন্তৰিকতাৰ বাবে বিভিন্ন ঠাইৰ পৰা আহে গ্ৰাহক চাবুৱা কলেজ পথৰ অতি জনপ্ৰিয় ফাষ্টফুড দোকান বুলি ক'লে টকোপালৰ আমি এইখন বুলি জানো আমি কলেজ পঢ়াৰ দিনৰ পৰা টকোপালক দেখি আহিছোঁ সুন্দৰকৈ পুৰি বনায় এনেদৰে গাখীৰ দি বনায় নাজানো আচলতে ক'ব চাইছোঁ সুন্দৰ গাখীৰ দি বনায় চাব তেনেকৈ গাখীৰ দি কোনো এনেকৈ পুৰি নবনায় খুব কম দাম 20 টকা দি বনায় আৰু সুন্দৰকৈ এপিচ মাংস দিয়ে খাবলৈ আৰু আলু চপ চিঙৰা 5 টকীয়া চিঙৰা আমি চেনে নাপায় কিন্তু 5 টকীয়া চিঙৰা ইয়াত পায় এই ক্ষুদ্ৰ ব্যৱসায়ৰ যোগেদি যে এজন মানুহ ঘৰখন সুন্দৰকৈ চলিব পাৰি তাৰ উদাহৰণ সুবিধা গাখীৰ আৰু ময়দা আটাৰ সংমিশ্ৰণ কৰি প্ৰস্তুত কৰে বিশেষ সোৱাদযুক্ত পুৰিখন এই পুৰি খালে পেটৰ সমস্যাও নহয় বুলি ক'ব খোজে টকোপালে ইয়াৰ পৰা পোলাও বনাওঁ তাৰপিছত চিকেন কাৰী আণ্ডা কাৰী এইবোৰ বনাওঁ অকেশ্যনত ইয়াৰ সমান্তৰালকৈ টকোদা এজন ভাল কাৰিকৰ জন্মদিন বিবাহৰ লগতে বিভিন্ন অনুষ্ঠানত টকোপালে হোম ডেলিভাৰী দিয়াৰ লগতে আগতীয়াকৈ অৰ্ডাৰো লয় চাবুৱা চহৰত পৰিয়ালৰ সৈতে বাস কৰা টকো অৰ্থাৎ সুশান্ত পালে বিভিন্ন ধৰণৰ খাদ্য প্ৰস্তুত কৰি নিজে পৰিয়াল চলোৱাৰ উপৰিও দুই এজন ব্যক্তিক সংস্থাপন দিবলৈও সক্ষম হৈছে ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট লোকেল 18